Hello everyone, welcome back to my channel once again. Namaskar hokoluke, mur channel loi apnalokok aku ebar swagatam janaisu. Aji ami Shillong loi jatra arambho korisu. Taki apnalokok dekhuam boli bhabisu tate goi ki ki sam heduke apnalokok dekhuam. Sai thakibo apnaluke. আমি এটা এট এক্সেলেন্সিয়া রেস্টুরেন্টত আহি ব্রেকফাস্ট কৰিবলৈ আহিলোঁ ব্রেকফাস্ট কৰি কিনে সিধা এতিয়া মানে শিলংলৈ ৰাওনা হ'ম আৰু এই ধাবাৰ এৰেঞ্জমেণ্টছ কিনি চাওকচোন কিমান ধুনীয়া লাগিছে ইমান ধুনীয়াকৈ থৈছে নহয় বহুত নিট ক্লিন হয় মানে চাই মানে বহুত ধুনীয়া লাগিছে আৰু ইমান ধুনীয়া ধুনীয়া মিউজিক বাজি থাকিছে নহয় ভাল লাগিছে মানে শুনি কেনেকুৱা ধুনীয়া লাগিছে ৰাস্তাবোৰ চাই চাই গ'লে মানে ভাল লাগি যায় মোৰ এনেকুৱা অনুভৱ হৈছে যে মানে যেতিয়া মই বদাগলৈ বা অৰুণাচললৈ গৈছিলোঁ তেনেকুৱালৈকে লাগিছে কিন্তু অলপ বেলেগ তাতকৈ মানে ৰাস্তাবোৰ চাই থাককচোন কেনেকুৱা লাগিছে ধুনীয়া লাগিছে চাই কিনি To get some help, hoping you could save me, baby. Put our pictures on the shelf, swore I'm over you. Oh well, it's not that easy. Waking up in this place. আমি এতে আহি আহি অলপ হলেই borapani lake পামে আৰু borapani lake টুক মানে আৰু এটা ভাষাত কি বুলি কয় Umiam lake বুলি কোৱা হয় এয়া চাওক এতিয়া আমি মেঘালয়া টুৰিজিমৰ মানে Umiam ৱাটাৰত আহি পালোহি Umiam ৱাটাৰত আহি পাই তাত আমি এতিয়া তালৈ যাম আৰু তাত বদৰ ওপৰ উঠিব লাগিব আমি আজি আমি আজি এইটো কি কৈছিলে এইটো জেগাৰ নাম Umiam lake শ্বিলঙৰ Umiam lake-লৈ আহিছোঁ মেঘালয়া ভাল লাগিছে বহুত কেনেকুৱা লাগিছে বহুত ভাল লাগিছে তো ইমান ভিতৰলৈ আছে বা বাপৰে কিমান ধুনীয়া লাগিছে ন বহুত ডাঙৰ দেখোন আমি যিমান ভাবিছো তাতকৈ বহুত ডাঙৰ মইতো এনেকে ভাবিছিলো বা ভাল লাগিছে কিন্তু দেই ইয়াতে ফটো উঠাই দিব লাগে এইটো borapani lake-টো চাওক কিমান ডাঙৰ হয় ইমান ডাঙৰ ইমান ডাঙৰ এইকেইটা চাওক ইমান ডাঙৰ আপুনি চাব পাৰে বহুত আমি এতিয়া ইয়াত নাৱত উঠিম নাৱত উঠি পিনে অকণমান এনজয়মেণ্ট কৰিম এতিয়া কিবাটাও নাও আছে দেখোন ইয়াত পিন্ধিব লাগে বোলে
Tolo to my Be careful, phone. I'm here to go to the house. I'm here to go to the house. I'm here to go to the house. I'm here to go কেন কত বইম কামে বেঠে গা আমি উল্টা হয়ে বেঠে হই গেছো আ ওহো ও এমন গরম এমন গরম মেগা উপর এই উপর তবে দে ব্যাগ তো সা দুটি দেই পড়ে হলো তাই দেন বাস ব্যালেন্স না Okay. Wow. I'm going to have to go to the house. পানীখিনি চাওকচোন ইমান ধুনীয়া পানী লগতে এই বাউণ্ডেৰীটো চাওক ইমান ধুনীয়া লাগিছে বাউণ্ডেৰীটো হৈতে পানীটো বহুত ধুনীয়া লাগিছে আৰু মানে নাৱত উঠিও বহুত ভাল লাগিছে মানে বতৰ উঠিকিনি তাত এবাৰ এপাক ঘূৰে বুলি কৈছে বহুত ভাল লাগিছে চাই কিনে লাইফৰ ফাৰ্ষ্ট টাইম উঠিছে মানে এনেকৈ আপনা লগে যদি শিলংলৈ আহে যেতা হলে বৰাপানি ঘুমাব ইয়াত সময় ইয়াত আহি কিনি আপনা লগে নাও উঠিব পাৰিব নাও উঠি কিনি ইয়াত মানে ঘূৰিব পাৰিব আৰু বহুত ভাল লাগিছে মানে চাই কিনি ভাল লাগিছে বহুত ধুনিয়া লাগিছে মই জীৱনৰ আহো গুটেই বাৰ মানে মই অকল প্ৰথমবাৰহে এক্সপৰিয়েন্স কৰো প্ৰথমেই এক্সপৰিয়েন্স হৈ যায় মানে মুঠতে ভালেই লাগিছে কৰি আও না উঠতে যেটো বটা মানে আমাৰ গাল পৰে নহ হে বটা মানে আমাৰ গাল পৰাৰ মানে হেই কি বুলি কহেটো বেলেগে মানে ভাল লাগে আৰু বটাটো যে গাত পৰি থাকে যে মা ধুনিয়া হাৱা আহি থাকে নহ হে হাৱাটো বহুত ভাল লাগে মানে আৰু এনেও ভালে লাগিছে এনে চাই থাকক আৰু কি হৈ থাকে Give up.
আজি ইয়াতে বতত একপান ধরিলো ভাল লাগিলে দে আমি এটা বড়া পানি পাপলে উঠি আসুগে কষ্ট লাগে কষ্ট লাগে কষ্টর ফল মিঠা হয় বলি কইছে আমি মিঠা ফল খাইছিলি এটা তাত গই দিবি পানি নাওত উঠি কিনে আহিলো ভাল লাগিলে নাওত উঠি উমিয়াম লেকত লোৱা ভিডিও ইমানেই আছিলে আৰু চাই কিনে কেনেকুৱা লাগিলে কমেণ্টত কৈ দিব আৰু কোনোবা যদি আজি নতুনকৈ মোৰ চেনেললৈ আহিছে সাবস্ক্রাইব কৰি দিব লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব যদি ভিডিঅ'টো ভাল লাগিছে আৰু এটা নেক্সট ভিডিঅ'লৈ কিনে আহি আছোঁ আপোনালোকৰ আগত আপোনালোকে ভিডিঅ' চাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ